এয়া বাৰিষাৰ বতৰ এই বাৰিষাৰ বতৰত গছ গছনি ফুল আৰু চৰাই চিৰিকটি বহুত আৰাম পায় মানে গৰমৰ পৰা বৰষুণৰ পানীক যেতিয়া স্পৰ্শ কৰিব পায় আনন্দত আত্মহাৰা হৈ পৰে ৰাতিপুৱা দেখা সেই পাৰোহাল যে এতিয়া বৰষুণৰ পানীত গা ধুই আছে বহুত সুন্দৰভাৱে চাব দেই তেওঁলোকে কি সুন্দৰকৈ গা ধুই আছে আৰু ৰাতিপুৱা দেখা সেই পাৰোহালেই নে বেলেগ অকণমান ধৰিব পৰা নাই যিহেতু বেলেগৰ টিঙৰ ওপৰত এয়া মই বেলতলা বশিষ্ঠ চাৰিআলিত আছোঁ আৰু ইয়াৰ পৰাই মই প্ৰত্যক্ষ কৰি আছোঁ সেই পাৰোহাল ৰাতিপুৱাও দেখিছিলোঁ এতিয়াও দেখিছোঁ মোৰ গা বেয়া কাৰণে ক'তো ওলাই যোৱা নাই যিহেতু মোৰ চৰ্দি জ্বৰৰ পৰা উঠিছোঁ আকৌ বাই চান্স আজি গ'লে আকৌ বেমাৰ হ'ব পাৰে যে সেইকাৰণে ৰুমৰ ভিতৰতে সোমাই আছিলোঁ বেলতলা বশিষ্ঠ চাৰিআলি যিটো মানে বিল্ডিঙৰ পৰা আমি বিজেপি অফিচটো বহু সুন্দৰকৈ দেখা পাওঁ এতিয়া দেখিব দেই পাৰোহালি ক'ত গ'ল পাৰোহালে বৰ সুন্দৰকৈ বৰষুণৰ পানীত গা ধুই আছে মানুহেও যেনেকৈ গা ধুৱে বৰষুণৰ পানীত ঠিক সেইদৰে এই পাৰোহালেও বৰষুণৰ পানীত গা ধুই আছে আপোন পাহৰা হৈ যেন তহঁতে আত্মবিভোৰ হৈ আছে গা ধুই চাব দেই ক'লৈ গ'ল সিহঁতহাল ক'ত লুকাল আহি আছে দেখিব তেওঁলোকে গা ধোৱা দৃশ্যটো মোৰ অতি ভাল লাগিল বহুতেই ভাল লাগিল এতিয়া আহি আছে তাহাঁতৰ গা ধোৱা দৃশ্যটো এই মৰম লগা পাৰোহাল ক'ত লুকালে এইয়া দেখিলে দুপিনে দুটা জলকা মাৰি আছে কিন্তু অলপ আগত দুইটাই পাখি মাৰি গা ধুই আছিলে এবাৰ ডিঙিটো জোকাৰি দিয়ে পানীবিলাক যাবৰ কাৰণে মেবি আকৌ মানে বৰষুণৰ পানীত ইমানে ভাল পাইছে গা ধুই মই বহুত দূৰৰ পৰা লৈছোঁ কিন্তু ফটোখন জুম কৰি লৈছোঁ কাৰণ অলপ দূৰৰ ঘৰ এটাৰ ওপৰত টিঙৰ ওপৰত তাহাঁতি গা ধুই আছিলে আকৌ দেখুৱাইছোঁ তাহাঁত দুটাক এই দুটা ৰাতিপুৱা ইহঁত দুটাই হ'বলা ৰাতিপুৱাৰ ইহঁত দুটাই এতিয়া বৰষুণৰ পানীত সুন্দৰকৈ গা ধুই আছে তাহাঁতে ইমানেই মজগুল ইটোৱে সিটোক মৰম কৰি বহুত ভাল পাইছে একদম মানে প্ৰাকৃতিৰ এয়া নিয়ম চৰাই চিৰিকটিয়ে প্ৰেম কৰে মানুহে প্ৰেম কৰে চবৰ মাজতে প্ৰেম বিদ্যমান হৈ থাকে যেনেকৈ মই এনেকৈ খিৰিকীৰ পৰাই তাহাঁত দুটাক এনেকৈ চাই থাকিছোঁ আৰু মানে বৰষুণ পৰি আছেতো